ৰড আছিল আমাৰ ৰাইট এণ্ড তোমালোকক মই কৈছিলোঁ যে নিজে কৰিবা হোমৱৰ্ক x = 0 x = l l লেংথৰ এটা ৰড আছে ইয়াৰ আমি জেনাৰেল ৱেভ ইকুৱেশ্যন পাইছিলোঁ এনেকুৱা and our obvious general of it v = Young modulus by density okay ইয়াৰ wave equation or general solution তোমালোকে stringৰ ক্ষেত্ৰতো কৰিছা stringৰ ক্ষেত্ৰত আমি কৰিছিলোঁ and it's exactly the same কাৰণ equation same এইটো জেনাৰেল সলিউশন আছিল এণ্ড ষ্ট্ৰিঙৰ ক্ষেত্ৰত আমি দুটা এণ্ড ক্লোজ কৰি সলভ কৰিছোঁ নৰ্মেল মোডছ পাইছিলোঁ ৰাইট এনেকুৱা হয় তেন এনেকুৱা হয় এইবোৰ থাকে ইয়াত মই দিছিলোঁ তোমালোকে নাজানো কৰিছিলা নেকি এইজনে কৰিছা ট্ৰাই এটা এণ্ডত ক্লেম্প কৰা থাকিলে কৰিব লাগিবতো এইবোৰ চ' ইয়াত আমাৰ এটা কেছ ধৰা কেছ 1 Case 1 hole clamped at one end. So rod to এনেকুৱা আছে এই যে হেৰি থাকে rod ওলাই থাকে দেখিছা নাই তোমালোকৰ সিমেন্টৰ ওপৰত সাদত ওলাই থাকে সো এটা এন্ড পুৰা strongly tight থাকে তেনেকুৱা ধৰা বাট এইটো তুমি যেটো কৈ আছা এইটো still transverse vibration আমি এইটো বাট similar আমি এইফালেও এইটো সিমিলার এনেকুৱা মাৰিলে জাস্ট বহি আছে ধৰা এইটো হ'ব তোমাৰ এই লংগিটিউডিনাল ভাইব্ৰেশন বাই যে ৰেলৱে ট্ৰেক থাকে ৰেলৱে লাইন থাকে যে তাতে যে এনেকুৱা কাম দিলে শুনি পোৱা যায় দূৰৰ পৰা ট্ৰেইন আহি আছে নেকি এইটো লংগিটিউডিনাল ৱেভ হয় ভিতৰেদি লংগিটিউডিনাল সাউন্ড ৱেভ আহি আছে ওকে সো থাকিব পাৰে দুটাই থাকিব পাৰে ইউজুৱেলি দুটাই থাকে Okay, so আমাৰ ইয়াত কেছটো হল লংগিটিউডিনাল ভাইব্ৰেশন মানে এইফালে কোনোবাই মাৰিছে বা কিবা কৰিছে এটা ৱেভ এইফালে যাই আছে প্ৰেছাৰ ৱেভ স্ট্ৰেছ আৰু ষ্ট্ৰেইন সো এটা স্ট্ৰেছ যাই আছে এণ্ড ষ্ট্ৰেছটোৱে কি কৰিব কম্প্ৰেছ কৰিব অলপ এইটো এইফালে ৱেভ হৈ যাব সো ট্ৰেইন এটা আহি আছে ফৰ এক্সাম্পল ট্ৰেইনটোৱে যে ট্ৰেকৰ লগত যেতিয়া ফ্ৰিকশ্যন হ'ল এইটোৱে আমাৰ যেটো স্ট্ৰেছ দিব এই স্ট্ৰেছটো ট্ৰেভেল কৰিব তৰংগ হয় ৱেভ হয় এণ্ড দেন আমাৰ কাণত আহিব ৰাইট সো ইয়াত আমাৰ কেছটো হ'ল এটা এণ্ডত আমি এনেকুৱা ক্লোজ কৰি থৈছোঁ যে এইটো এণ্ড মুভ কৰিব নোৱাৰে এইটো এণ্ড যদি মুভ কৰিব নোৱাৰে দ্যাট মিন্স এইটো এণ্ডৰ ডিসপ্লেসমেন্ট নহয় এণ্ড লেটস সে এইটো এণ্ড x = 0 এণ্ড সো তাৰ মানে psi at x = 0 at any time এইটো 0 হ'ব লাগিব এটা ফার্স্ট কন্ডিশন তো ইয়াত লগালে আমি কি পাম x = 0 ত বহাই দিয়া এইটো পার 0 হৈ গল cos 0 1 হৈ গল এন্ড b cos omega t তাৰ মানে এইটো আমাক কি দিয়ে b cos omega t + phi = 0 যেহেতু at any time 0 হ'ব লাগিব সো at any time এইটো বস্তু তো সাম নন জিরো নাম্বার Okay, that means at any time 0 hobo lagile b = 0 hobo lagibo. So b = 0 jodi hoy, then our solution to simplified hoye eti ami ki palu. It has to be a sin kx cos omega t + phi. এইটো আমাৰ এতিয়ালৈকে সলিউশন but still complete নহয় Okay, কাৰণ এইটো হল আমাৰ এটা second order differential equation. Second order differential equation or দুটা unknown থাকে a and b. আমি b পাইছো a এতিয়ালৈকে unknown আছে. Okay? a unknown থাকি যাবও পাৰে. But now আৰু এটা condition হল যে এটা end তো খোলা আছে. এটা end open আছে. Open আছে যদি হেইটো এন্ডৰ এইফালে টানাৰ কাৰণে একো নাই স্ট্ৰেছ দিয়াৰ কাৰণে একো বস্তু নাই সো দিস এন্ড উইল ফিল স্ট্ৰেছ ফ্ৰী তাৰ লাইফত বুজিছা
পুরা ফ্রি আছে, স্ট্রেস ফ্রি, এক্সাম একো নাই, পরীক্ষা নাই, পুরা স্ট্রেস ফ্রি আছে, এই লাষ্টত আছে, ইফালে খোলা আছে। সো এইটো এন্ডত স্ট্রেস থাকিব, এইটো এন্ডত স্ট্রেস নাথাকে, ওপেন, ইটস ফ্রি টু ভাইব্ৰেট। সো দ্যাট মিনছ স্ট্রেস এট এক্স ইকুৱেল টু এল আমাৰ কি হ'ব লাগিব, 0 হ'ব লাগিব। এণ্ড স্ট্ৰেছ যদি তোমালোকৰ মনত আছে যোৱা লাষ্ট ক্লাছৰ পৰা, ইয়াং মডুলাছ টাইম ডেল চাই ডেল এক্স এট ৱেৰ, ক'ত লাগে আমাৰ স্ট্ৰেছ বি, এক্স ইকুৱেল টু এল, এইটো 0 হ'ব লাগিব। নাও ইয়াং মডুলাছটো 0 নহয়, এটা বস্তু ইয়াং মডুলাছ থাকিব, ৰড এটা আছে। So that means y 0 নহয়, that means this equal to 0. So আমাৰ del psi del x at x equal to L, এইটো 0, এইটো আমি ইউজ কৰা নাই, right? Anyway, so this has to be 0. So এইটো আমাৰ solution আছিল, to derivative লোৱা, কি পাম আমি, k এটা ওলাই আহিব, so k a and sin to cos হৈ যাব, cos kx cos omega t plus phi, this has to be equal to 0. এইটো তো ডেরিভেটিভ নহয়, কাৰণ ইয়াত একো x নাই, এণ্ড আমি পাৰ্চিয়েল ডেরিভেটিভ কৰি আছো। সো ডেরিভেটিভ উইথ ৰেসপেক্ট টু অনলি x, টাইম নহয়, ওকে। ddx হলে বেলেগ কথা আছিল, ddx আৰু ডেল ডেল xৰ এইটো ডিফাৰেন্স, ddx হলে ইয়াৰ ওপৰত কৰিব, তাৰ ওপৰতো কৰিব, ওকে। নাও এইটো ক্ষেত্ৰত চোৱা, আমাৰ k 0 হ'ব নোৱাৰে, k মানে কি, ওমেগা বাই v, k ইজ, আমি ইয়াত লেখা নাই, k হল ওমেগা ওভাৰ v, k 0 হোৱাটো ননসেন্স, মানে ভেলোসিটি আইদাৰ ইনফিনিট অর ফ্রিকুয়েন্সি 0, ফ্রিকুয়েন্সি 0 মানে ওয়েভসে নাই, সো সেইটো আমাৰ সলিউশন হ'ব নোৱাৰে। সো k 0 নহয়, a তো 0 নহয়, a যদি আমি 0 বহাই দিওঁ, দেন একো সলিউশনে নাথাকে, মানে ওয়েভসে নাই। সো এইটো ট্রিভিয়াল কেস আমি কিয় কৰিম। সো আমাৰ k 0 নহয়, a 0 নহয়, এট এনি টাইম যদি হ'ব লাগে, দেন আমাৰ এইটো 0 নহয়, 0 নহ'বও পাৰে, বাট দেন ষ্টিল বস্তুটো 0 হ'ব লাগিব। দ্যাট মিনছ দিছ পিচ হেজ টু বি 0, where at x equal to L. So তার মানে cos KL must be equal to 0, ঠিক আছে, or that means KL has to be n plus half pi, odd হব এইটো সদায়। সো যদি n equal to ধৰা into 0 ধৰা, to n equal to, yes, 1 or পৰা start কৰোঁ, then n equal to 1 2 3 4. So এতিয়া যদি n equal to 1 হয়, আমাৰ এইটো pi by 2 হ'ব, cos pi by 2 0 হ'ব। n equal to যদি 2 হয়, এইটো 3 by pi by 2 হ'ব, then cos 3 pi by 2 0 হ'ব। তোমালোকে চাগে ইয়াৰ পৰা দেখা পোৱা নাই না। সো আমি কি পাইছো, আমাৰ কন্ডিশন হ'ল KL equal to n minus half pi, or n equal to 1 2 3 4 blah blah blah. So এইবোৰ, so তাৰ মানে কি, k বস্তুটো আমাৰ ডিসক্রিটাইজড হৈ গ'ল, কোয়ান্টাম মেকানিক্সত গ'লে আমি ইউজ কৰিম কোয়ান্টাইজড হৈ গ'ল। kn equal to n minus half pi by L, okay. So k বস্তুটো কি আছিল, আমাৰ ওমেগা ওভাৰ v আছিল, so omega n হৈ গ'ল। So that means omega n equal to n minus half pi v by L. So এইবোৰ ফ্রিকুয়েন্সিজ হ'ব, কি কি ফ্রিকুয়েন্সিজ হ'ব, ইয়াৰ ফান্ডামেন্টাল ফ্রিকুয়েন্সিটো কি হ'ব ফৰ n equal to 1, প্ৰথমটো। সো ফান্ডামেন্টাল ফ্রিকুয়েন্সি এইটো, ঠিক আছে। এণ্ড দেন চোৱা ওমেগা 2 টু কিমান হ'ব, ইয়াত 2 বহালে 3/2 আহিব, সো ইয়াত এটা জাষ্ট 3 থাকিব। সো তাৰ মানে দিস ইজ 3 into omega 1, 3/2 pi v by L,
then 5/2, then 7/2. So basically omega 2 equal to 3 omega 1, omega 3 equal to 5 omega 1, and so on. Correspondingly, তুমি যদি frequency চাইছা then 2 pi nu n হৈ যাব, omega মানে কি 2 pi nu, so n minus half pi v by l. So frequency বোৰ হ'ব আমাৰ n minus half v over 2l. এইবোৰ হ'ব আমাৰ frequency. And similarly যদি তুমি wavelength লৈ যোৱা then frequency হল velocity over lambda. So v over lambda n যদি আমি লিখো, so আমাৰ lambda n বোৰ কি হ'ব, first of all v এটা আছিল ইয়াত v কাটি যাব, sorry 12 over n minus half this. এইবোৰ হল আমাৰ wavelengths. So let's draw them. So আমি যে normal modes আঁকিম এতিয়া, okay? আগতে কেনেকুৱা আঁকিছিলো, এই যে তোমাৰ ষ্ট্ৰিঙৰ ক্ষেত্ৰত l equal to n lambda by 2 আহিছিল. So তেতিয়া আমি কৈছিলো যে l টো সদায় either এটা হাফ lambda, এটা হাফ, দুটা হাফ সেইবোৰ আছিল, right? তো এতিয়া কি কৰিম আমি, l equal to n minus half divided by 2 and then তাতে lambda আছে, তাৰ মানে হল আমাৰ lambda বিনা কেনেকুৱা হ'ব, l n lambda by 2 আছিল আগতে, সেই ক্ষেত্ৰত এই ক্ষেত্ৰত কি হ'ব চোৱা, n equal to যদি 1 বহাও 1 over 4 হ'ব, so either lambda by 4 হ'ব, then n equal to যদি 2 then আমাৰ 3/4 হ'ব, so 3 lambda by 4 হ'ব, 5 lambda by 4 হ'ব. So length to আমাৰ waveৰ lambda by 4 ৰ odd multiple হৈ যাই আছে. ষ্ট্ৰিঙৰ ক্ষেত্ৰত আছিল length to আমাৰ lambda by 2 ৰ odd multiple. মানে মনত কৰা তোমালোকে, এইটো আছিল আমাৰ length ষ্ট্ৰিঙৰ, lambda মানে কি ফুল wave এইটোলৈকে, but আমাৰ কি আছিল n lambda by 2 আছিল, so either lambda by 2 or 2 lambda by 2 or 3 lambda by 2, 1 lambda by 2, 2 lambda by 2, 3 lambda by 2 তেনেকুৱা আছে. Right now lambda by 4, 3 lambda by 4, 5 lambda by 4 এনেকুৱা থাকিব যদি এটা end rodৰ clamp থাকে. So let's say আমি l এটা আঁকি ললো, so let's say this is l, this is l, so চাৰিটা l ত গলে আমাৰ lambda complete হ'ব, so 2 3 4. So first যেতিয়া n equal to আমাৰ 1 হ'ব, first n equal to 1 যেতিয়া হ'ব, এনেকুৱা wave হ'ব লাগিব যে চাৰিটা lambda by 4 কৰি আমাৰ complete হ'ব wave টো. So wave টো really কেনেকুৱা complete হ'ব, কিন্তু আমাৰ length টো ইয়াতলৈকে আছে, এইখিনি কি imaginary নাই, কাৰণ rod নাই তো ইমানলৈকে. So that means this, এইটো হ'ব আমাৰ ফাৰ্ষ্ট কেছ, ৰডটো এনেকুৱা ভাইব্ৰেট কৰিব পাৰে, ওপেন এণ্ড আছে, বাট এইটো এনেকুৱা নাভাবিবা, ইটছ জাষ্ট এ ৰিপ্ৰেজেণ্টেশ্যন অৰ কি psi xt. psi xt টো ইফালে ভাইব্ৰেশ্যন নহয় কিন্তু এনেকুৱা, অ'কে? চ' এই ভাইব্ৰেশ্যনটো এই যে কিমান এক্সটেণ্ড হ'ব, কিমান কম্প্ৰেছ হ'ব, ৰড এটা লৈছা, এইটো এনেকুৱা এনেকুৱা ভাইব্ৰেট কৰি আছে, বুজিছা? চ' এইফালে কিমান যাব, এইফালে কিমান যাব, সেই অচিলেশ্যনটো আমি এইটো এক্সিছত আঁকিছোঁ. চ' ষ্ট্ৰিঙৰ লগত দেখিলে লাগে যেন একে টাইপৰ, বাট একে টাইপৰ নহয়. ষ্ট্ৰিং ভাইব্ৰেট কৰি আছিল এনেকুৱা এনেকুৱা, এইটো ভাইব্ৰেট কৰি আছে এনেকুৱা এনেকুৱা, অ'কে? চ' ষ্ট্ৰিঙৰ যেতিয়া মই এইফালে ৱাই এক্স টি লিখিছিলোঁ, সঁচাকৈ ৱাইত ভাইব্ৰেট কৰি আছিল, বাট ৰাইট নাও ইফালে যে আমি চাই লিখিছোঁ, চাই বুলি ইফালে একো বস্তু নাই, চাই ইজ জাষ্ট this variable, okay? এইটো মনত ৰাখিবা, বাট ইন এনি কেছ ৱেভ এনেকুৱা. নেক্সট n equal to 2 লাগে, so this is our l
তিনিটা লেমডা বাই 4 হলে কমপ্লিট হ'ব সো চোৱা 0 to x equal to L তিনিটা লেমডা বাই 4 আছে ইয়াত সো আমি গম পাইছো যে এইটো লেমডা বাই 4 হয় সো এইটোৰ তিনিটা পিস লাগিব আমাৰ ইয়াৰ ভিতৰত এটা এনেকুৱা গল lambda by 4 lambda by 2 হল right lambda by 4 lambda by 4 lambda by 4 so lambda by 4 ইয়াত 2 lambda by 4 3 lambda by 4 এনেকুৱা হ'ব এন্ড তোমালোকে বুজি পাইছা যে এইটো ওপেন এন্ড যেহেতু সদায় ওপেন থাকিব থাকি যেনেকুৱা কিছা কি থাকা so first possibility is this second is this third কি হ'ব কোৱাচোন একোই ক্যালকুলেট নকৰি এইটো বন্ধ হ'ব লাগিব এইটো ওপেন হ'ব লাগিব so next কি হ'ব এইটো গৈ কিবাকে কমপ্লিট হৈ আকৌ ওপেন হৈ যাব so it will be like this okay and then so on next to কি হ'ব এইফালে হ'ব আকৌ সো এনেকুৱা গৈ এনেকুৱা কৰি এনেকুৱা কৰি এনেকুৱা এইবোৰ হ'ব আমাৰ নৰ্মাল মোডস মানে ফান্ডামেন্টাল ফ্ৰিকুৱেন্সিজ ফান্ডামেন্টাল ভাইব্ৰেশনস এই যে আমাৰ ৰেড গ্ৰীন ব্লু কৈছিলো যেনেকুৱা ৰডৰ ক্ষেত্ৰত ওৱান এন্ড ক্লেম্পড ওৱান এন্ড ওপেনত এইবোৰ হ'ল আমাৰ ফান্ডামেন্টাল ভাইব্ৰেশন ঠিক আছে দিস কেস ইজ ফাইন নেক্সট কেস হ'ল ইজিয়াৰ কেস and hetu solution string on nisina hetu tumaloke koriboy lagibo so moi next class ot hodim next case to restriction ki janare middle ot clamped exactly middle ot clamped so etia koason ki condition hobo duta end ot majot zero hobo majot ideal dore hobo ideal ni ideal hobo ideal is it's too interesting way to bhava naisile this is good it's like two rods actually so ei solution to ekoi no kori eitu answer to double korile hol just length to L by 2 korile hol then it will be the same so tumi tenekwa koriba aru konobai je tenekwa bhabisa and all of like amar nisina mane gadho type straight forward kenekwa approach korim ami যে দুটা এন্ড খোলা আছে যেহেতু আগতে এটা এন্ড খোলা আছিল হেতু এন্ডত স্ট্রেস 0 আছিল এতিয়া দুটা এন্ড খোলা দুটা এন্ডতে স্ট্রেস 0 সো স্ট্রেস 0 মানে এতিয়া s at x equal to 0 0 and s at x equal to l o 0 right so এইটোৰ so স্ট্রেস 0 মানে del psi del x 0 হ'ব লাগিব at x equal to 0 so x equal to 0 এইটো 0 হ'ব and del psi by del x at x equal to L o 0 এই দুটা ইকুয়েশনৰ পৰা সলভ কৰি আমি হেৰি পাম এই আৰু ডেৰিভেটিভ তো ফাৰ্স্ট ডেৰিভেটিভ ললে সাইন টু cos হৈ যাব সো b0 a0 হ'ব এইটো ক্ষেত্ৰত a0 হ'ব একচুয়ালি আৰু সেকেন্ড কন্ডিশনটোৱে তোমাক দিব কোয়ান্টাইজেশন ওকে ডিসক্রিটাইজেশন সো এইটো কৰিবা তোমালোকে any method you like এইটো শুভঙ্কৰৰ মেথডটো কৰিবই নালাগে ডাইৰেক্ট আনসার লিখিলে হল every answer L to L by 2 কৰিলে and then double কৰিলে হল so basically solution to ইয়াৰ কেনেকুৱা হ'ব L by 2 ডিভাইড হৈ যাব ইফালে মিডলত থাকিব এনেকুৱা কাটা এইটো আনসার পাইছিলো এটা আনসাৰৰ তো এইটো এনেকুৱা হ'ব এইটো কি আছিল আমাৰ so middle of start bhabiba middle of and this is the starting of one rod so man kore jetu koise eta duta rod hoi gol duta piece just middle of bandi thoa ase and tomar symmetric hobo lagibo duta side okay eitu jehetu 0 dhoriba so at x equal to minus koribo lagibo teneka you have to think about it so eitu ki hobo ei phale manibo lagibo eitu bostue so eitu enekwa এইফালে নেকোৱা তেনেকুৱা টাইপৰ এইফালে হ'ব সো ডাবল সলিউশন ওকে থিংক এবাউট ইট কৰিবাচোন লেটস মুভ অন এইটো বিশেষ কৰা নাই এতিয়া ৰড নহয় পাইপ আছে আপোনাৰ বাহি
গিটাৰ কৰিছোঁ এতিয়া ফ্লুট হল এটা হেৰি আছে পাইপ আছে পাইপৰ ভিতৰত এয়াৰ আছে ৰাইট এণ্ড এয়াৰটো নৰ্মেল এটমছফেৰিক প্ৰেছাৰত ইভেন 1 centimeter cube 1 centimeter cube এইখিনিত এৰাউণ্ড মানে 10 to the power 19 এয়াৰ মলিকিউলছ আছে মানে ডেন্স হৈ আছে চ' আমি বেচিকেলি ইয়াত মলিকিউলছ বুলি নাভাবি এটা কণ্টিনিউৱাছ ফ্লুইড হিচাপে ভাবিব পাৰি এজ এ গেছ এণ্ড গেছটো লাইক এ ৰড অলপ বেছি ডেন্স এইটো অলপ কম ডেন্স বাট ইটছ লাইক এ ৰড টাইপৰে আৰু এইটো যেন এটা কিবা ফ্লুইড আছে ভিতৰত গেছ আছে বেচিকেলি নাও যেনেকৈ আমি ষ্ট্ৰিং কৰিছোঁ যেনেকৈ আমি ৰড কৰিছোঁ ইয়াতো ছেইম পৰিমাণ ইয়াত কি ধৰিম এটা এ পইণ্ট আছে বি পইণ্ট আছে এর x1 and x2 ওকে সো এটা স্লাইস লৈছোঁ আকৌ আমি স্লাইস টু লেংথ হল del x at normal situation যেতিয়া এইটো এয়ার আমি একো ডিস্টার্ব কৰা নাই নো ডিস্টারবেন্স তেতিয়া ইয়াৰ প্ৰতিটো পইণ্টত প্ৰেছাৰ কি আছে সেম আছে সো এইফালে ধৰা সাম এটমস্ফেৰিক প্ৰেছাৰ p নট আছে এইটো এইফালেও p নট আছে অপোজিট ডিৰেকশ্যনত নহলে তো মুভ কৰা স্টাৰ্ট কৰিব সো ব্যালেন্স হৈ আছে ধুনিয়াকে ৰাইট এণ্ড এইটো পিছৰ স্লাইসটোৰ ভলিউম কিমান হ'ব ডেল্টা বি ধৰা ডেল্টা বি নহয় ভি লিখো এইটো ক্ৰছ সেকশন লেটস সে আলফা এগেইন সো ক্ৰছ সেকশন আৰু এইখিনি লেংথ ক্ৰছ সেকশনাল এৰিয়া ইনটু লেংথ আমি ভলিউমটো পাইছো ওকে ওকে এণ্ড তাৰ ডেন্সিটি যদি ধৰা ৰ হয় কি হ'ল তোমালোকৰ ইমান ডিছকাশ্যন কি টপিক লৈ আমাকো কোৱা অলপ আইডিয়াজ ৱৰ্থ শ্বেয়াৰিং কি অঁ সেইটো হ'ব নহয় প্লুটোটো আল্টিমেটলি গ্ৰহ বুলি ধৰা হ'ব নেকি নহ'ব নেকি বেলেগ কিবা কোৱা মানে এটলিষ্ট শ্বেয়াৰ কৰাৰ নিচিনা কিবা হ'লে শ্বেয়াৰ কৰিবা ডোন্ট হেজিটেট এইটো ক্লাছমেট ৰুমত কিয় নোৱাৰে ভিতৰত যদি ট্ৰিগাৰ কৰাৰ কাৰণে যি বস্তু লাগে সেইটো যে এনাফ আছে হ'ব ভিতৰতে দৰকাৰ তাতে মে বি থিং মই নাজানো অলপতো যাবা তোমাৰ সেই মাছ হিচাপে স্পেচত গৈ গুলিয়াই চাবা এষ্ট্ৰনট হৈ বোলে জীৱনৰ এইম মই আল্টিমেটলি ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনত যাম লুকাই বোলে বন্দুক চন্দুক নহ'লে বন্দুকটো লৈ যাব নোৱাৰে চব তাতে বহি বন্দুকটো বনাইছে পাৰ্ট চাৰ্ট বনাই গুলি স্পেচ ৱাকত ওলাই ঠিক আছে এনি ডিছকাশ্যন শ্বেয়াৰ কৰিবা তোমালোকে আমি অলপ ৰেষ্ট দিম তেতিয়া চ' ৰ যদি ডেন্সিটি হয় দেন এইখিনি ভলিউমৰ কাৰণে মাছ কিমান হ'ব আমাৰ ভলিউম ইনটু ডেন্সিটি চ' আলফা ডেল এক্স ৰ এইটো আমাৰ লাগিব পাছত লাগিব অ'কে নাও জাষ্ট লাইক অবভিয়াছলি ডিষ্টাৰবেঞ্চ এটা দিব লাগিব সো এটা ডিস্টারবেন্স দিয়া হৈছে ইয়াত ধৰা এটা তুমি চিঞৰি দিছা ওকে পুৰা চিঞৰি দিছা সো কি হ'ল এইটোত প্ৰেছাৰ পাব ইয়াৰে এই প্ৰেছাৰটোৱে সাউণ্ডৰ কাৰণে নকৰিবা কিবা সাউণ্ড কৰিবা কাৰণ আমাৰ ডিস্টাৰবেন্স লাগে প্ৰেছাৰৰ তুমি হেৰি এয়াৰ তাতে পঠাই লাভ নাই আমি ৱেভ পঠাই আছোঁ চ' কি হ'ব ইয়াৰ ওপৰত প্ৰেছাৰ ক্ৰিয়েট হ'ব এই প্ৰেছাৰটো মুভ কৰিব আৰু মুভ কৰাৰ কাৰণে এই লেয়াৰটো যিটো আছিল এইটো আমাৰ আগবাঢ়ি যাব এণ্ড এইটো আৰু আগবাঢ়ি যাব কিবা বেলেগ দুটা বেলেগ বেলেগ এমাউণ্ট হ'ব ডিপেণ্ডিং অন দ্য টাইম এইটো আমি আকৌ ইউ লাইক শ্বাই চ' লেটছ চে শ্বাই okay just like rod
ক্যালকুলেশন অলমোস্ট সেমে থাকিব সো আকৌ আমাৰ কি হ'ব এটা চেঞ্জ ইন ভলিউম হ'ব ভলিউমটো লাষ্ট দিনাও পাইছোঁ আমি চেঞ্জ ইন ভলিউমটো কি আছিল জাষ্ট চিম্পলি psi x2 minus psi x1 so change in volume হ'ব আমাৰ del psi del x into delta x so for a slice starting at x1 point our change in volume whole x equal to x1 some other point or some other in general jodi tumi koisa in general enekwa disturbance or karone change in volume at some point x anywhere in the pipe then simply del psi del x likhile hol and delta x hey slice tour thickness okay etu monot rakhiba now volume elasticity karne so yat ki hobo yat volume stress hobo yat stress to ki hobo amar stress no strain volume strain del v by v hobo change in volume divided by volume agote ami rodor khetroto korisu similar bostu change in length divided by length korichilu so yat change in length this divided by original length hol amar del x so just ekhini thaki jabo for any point okay for any point now so ami ei to bostu diar karone এইটো পয়েন্টত প্রেসার ড্রপ হব কারণ প্রেসারটো এয়ারটো এক্সপ্যান্ড করে দিব এক্সপ্যান্ড করে দিলে ভলিউম এক্সপ্যান্ড হলে প্রেসার ড্রপ হব রাইট সো এট দিস পয়েন্ট এই যে নতুন পয়েন্টটো আছে এ প্রাইম ধরা আর একটু বি প্রাইম এই এ প্রাইম পয়েন্টত প্রেসার ড্রপ হই আমার প্রেসারটো হই যাব লেটস সে পি অফ x1 নাম দিম আমি আৰু এটো এটমস্ফেরিক প্রেসার p0 আছিল p0 minus some del p প্রেসার ড্রপ হল ওকে and b prime point or pressure let's say simply p of x2 okay some other pressure so okay this is fine now এই x1 পয়েন্টত যে x1 পয়েন্টত যে আমার এইটো পয়েন্টত যে আমার প্রেসার ড্রপ হল del p হেইটোৰ কাৰণে তোমালোকে প্রেসার ড্রপৰ রিলেশন উইথ স্ট্রেইন ভলিউম স্ট্রেইন কি আছে সিমিলারলি আমি যেনেকুৱা ইয়াং মডুলাসৰ ক্ষেত্ৰত পাইছিল সো তাতে স্ট্রেস আছিল রাইট রডত আছিল স্ট্রেস ইয়াত প্রেসার ইকুইভ্যালেন্টলি ইয়াত প্রেসার তাতে স্ট্রেসৰ পৰা আমি আলটিমেটলি নিউটনৰ ফোর্সত গৈছিলো ইয়াত আমি প্রেসাৰৰ পৰা ফোর্সত যাম ওকে সো এই ভলিউম ইলাস্টিসিটি টু হল আমাৰ চেঞ্জ ইন প্রেসার ডিভাইডেড বাই ভলিউম স্ট্রেইন আৰু মাইনাস সাইনটোৰ কাৰণ কোনে ক'ব মোক মাইনাস কিয় লিখিছো ভলিউম কমিলে প্রেসার বাড়ে ভলিউম বাড়িলে প্রেসার কমে সো অপোজিটলি রিলেটেড হেইটো ইনকর্পোরেট করার কারণে মাইনাস ওকে সো ইয়ার পর আমি del p2 পালো del v over v del b over v2 আছিল আমার del psi del x okay so এইটো হল প্রেসার ড্রপ at any point x1 or point হলে x1 or pointer হবো জি হবো now এই যে কমপ্লিট স্লাইস তো আছে এইটোৰ নেট প্রেসার কিমান আছে just like net stress যিমান আছিল p at x2 minus p at x1 কৰিছিল আমি তেনেকুৱা কৰিম so net pressure hobo amar pressure difference basically
So P at x2 minus P at x1. এইটো হ'ল একচুৱেল স্লাইচটোৰ প্ৰেছাৰ ডিফাৰেঞ্চ এই ডিষ্টাৰবেঞ্চটো পোৱাৰ কাৰণে যিটো হৈছে বেছি তলত যাবও নোৱাৰে অ'কে ওপৰত যাব লাগিব আকৌ চ' let's keep this part and let's erase this okay ইমানখিনি ঠিক আছে so now P at x2 minus P at x1 like always টেলর এক্সপ্যান্ড করা x2 মানে কি x1 plus delta x কৰিলে এইটো বস্তু সদায় কি আহে যিটো বস্তু ফাংশন আছে তাৰ ডেরিভেটিভ that's it at x equal to x1 point right okay now এই বস্তুটো rate of change of pressure at x equal to x1 এইটো আমি কেনেকুৱা পাম এইটো আমি পাম at x1 প্ৰেছাৰৰ ভ্যালু কিমান this thing এইটো বস্তু ডেরিভেটিভ লই so del x of p naught minus del p এইটো হল আমাৰ x1 পইণ্টত প্ৰেছাৰ ওকে আৰু লগতে ডেল্টা x আছে তাৰ কৰিলো so we have used this let's erase this okay কৰিলে আমি এইটো কনস্ট্যান্ট হৈ যাব গল del x of del p আৰু লগতে del x আছে now del x del p কি del p পাম আমি এইটোৰ পৰা del p আমি এই ইলাস্টিসিটি রিলেশনৰ পৰা পাইছিলো টোটাল ডিফারেন্স it all minus e into del psi del x so del x of minus e into del psi del x so minus minus plus হৈ গল আৰু e to তো এটা তাৰ property elasticity constant এইটো e del 2 psi del x2 এইটো হল আমাৰ প্রেসার ডিফারেন্স পুরা স্লাইসটোৰ ওপৰত এইফালে সো এইফালে যদি ফোর্স লাগে দেন প্রেসারক আমি এরিয়া দি মাল্টিপ্লাই কৰিলে আমি ফোর্স পাই যাম সো net force will be F equal to cross section alpha into কি pressure net pressure to আমাৰ এইখিনি delta p সমানে alpha e লগতে del x ইয়াতে বহি আছে এই থাকিব del x and then del 2 psi del x2 this is it এইটো হল আমাৰ ফোর্স তাৰ পিছত কি কৰিব লাগে ফোর্স যেতিয়া আমি পাও তাৰ পিছত কি মাস আৰু এক্সিলারেশন yes তাৰ পিছত নিউটনস ল ফোর্স এইফালে কি মাস ইনটু এক্সিলারেশন and then we are done তাৰ পিছত বাকি স্টোরিজ তো সেম একো করার নাই ওকে সেম আনসার স্ট্রিং হোক জিনো হোক সো ওকে এইটো হল আমার ফোর্স পাইছো মাসটো এতে রাখিছিল সো ফোর্স লেফট হ্যান্ড সাইডত লিখিলো আলফা del x e del 2 psi del x2 equal to mass into acceleration so mass kiman alpha del x rho acceleration displacement or time derivative double all alpha del x goal so ইয়াৰ পৰা del 2 psi del t2 equal to কি হ'ব e over rho del 2 psi del x2 wave equation আহি গল next কি এইটো ডাইমেনশন কি মিলিবই লাগিব কাৰণ সদায় এই দুটা সাইড যদি এইটো এক্সিলারেশনৰ ডাইমেনশন হয় আৰু এইটো যদি ডিসপ্লেসমেন্ট ডিভাইডেড বাই টাইম ডাবল হয় দেন এইটো মিলিবই লাগিব এইটো v স্কয়ার হবই লাগিব একচুয়ালি বাট কৰি চাবা ইলাস্টিক কনস্ট্যান্ট এন ইলাস্টিক কনস্ট্যান্টৰ কৰবা পাইছিলো এই প্ৰেসাৰৰ ৰিলেশনটোৰ পৰা ডাইমেনশন পাম কি আছিল মাইনাস প্ৰেসাৰ আছিল তলত কি আছিল
তলৰ ডাইমেনশ্যন নাই কাৰণ ডেল বি বাই ভি ভলিউম বাই ভলিউম চ' সেইটোৰ ডাইমেনশ্যন নাই প্ৰেছাৰৰ ডাইমেনশ্যন হ'ল ফ'ৰ্চ বাই এৰিয়া এৰিয়া মানে এল স্কুৱেৰ ফ'ৰ্চ হ'ল এম এল টি মাইনাছ 2 চ' ডিভাইডেড বাই দিছ থিং ডিভাইডেড বাই ৰ মানে এম এল মাইনাছ 3 চ' কৰিলে মাছ যাব এল স্কুৱেৰ টি মাইনাছ 2 চ' এল টি মাইনাছ স্কুৱেৰ মানে ভেল'চিটি স্কুৱেৰ চ' আল্টিমেটলি এইটো হ'বই ভি স্কুৱেৰ ভেল'চিটি স্কুৱেৰ চ' তুমি চোৱা আকৌ আমি হেৰি পালোঁ বাট এতিয়া এইটো ক্ষেত্ৰত আমাৰ ভেল'চিটি কি স্কুৱেৰ ৰুট অফ ই অভাৰ ৰ চ' ৰডত কি আছিল স্কুৱেৰ ৰুট অফ ৱাই অভাৰ ৰ ষ্ট্ৰিঙত কি আছিল স্কুৱেৰ ৰুট অফ টি অভাৰ মিউ তলত ডেঞ্চিটি থাকে চাবা চ' এইটো এতিয়া ভেল'চিটি আদাৰৱাইজ একো কৰিব নালাগে এতিয়া ইয়াৰ জেনেৰেল চলিউশ্যন কি কোৱা এইটোৰ জেনেৰেল চলিউশ্যন কি kx plus b cos kx like always right into cos omega t plus phi right and k omega by v k is omega over v v is square root of e over rho and now আকৌ কি হ'ব সিচুৱেশন বোৰ হ'ব পাইপৰ এটা বন্ধ এটা সাইড ৰাইট এইটো ক্ষেত্ৰত আকৌ চোৱা এইটো ক্ষেত্ৰত পাইপৰ এটা এন বন্ধ কৰিলে psi at x equal to 0 0 হ'ব লাগিব আন এটা এন খোলা আছে মানে তাৰ আগতে স্ট্ৰেছ নাছিল এতিয়া প্ৰেছাৰ নাই সো আকৌ ডেৰিভেটিভ ইকুৱেল টু 0 এক্স্যাক্টলি ৰডৰ যেনেকুৱা এইটো তেনেকুৱা সো সেম ডিটো ৰডৰ সলিউশন হ'ব এইটো কৰি চাবা বহুত এন্ড খোলা থাকিব পাৰে বহুত এন্ড বন্ধ থাকিলে কি হ'ব সো এইবোৰ তোমালোকে এজ এ হোমৱৰ্ক কৰিব লাগে ইয়াত ৰিপিট কৰি থাকি লাভ নাই সেম ক্যালকুলেশন ঠিক আছে সো ৰড কৰিছা যদি এইটো আৰু নতুন একো কৰা নাই ৰিপিট কৰিবা উইথ দিস আমাৰ এইবোৰ টপিক এইটো ইউনিট শেষ হ'ল আই থিংক সো নেক্সট হ'ব আমাৰ ইলেক্ট্ৰমেগনেটিক ওয়েভস মানে অপটিক্সৰ অলপ বস্তু